আপুনি দুখন সিম কার্ড ব্যবহার করে নেকি একটা সময়তে আপনার ফোনত দুখন সিম কার্ড যদি ব্যবহার করে আছে তাত কিন্তু কোনো আপত্তি নাই যদিহে সেই দুইখন সিম কার্ডের ভিতর আপনি এখন সিম কার্ড রিচার্জ করা নাই অথবা বন্ধ করে রাখিছে তেন্তে এই খবরটো আপনার বাবে অত্যন্ত জরুরি খবর কেনো বন্ধ হয়ে থাকা সিম কার্ডখনে যিকোনো মুহূর্তত বিপদত পেলাব পারে আপনার কিন্তু কেনেকৈ বিপদত পেলাব আপনার এই সন্দর্ভত আমি এক প্রতিবেদন প্রস্তুত করেছো সেই প্রতিবেদন আগবাইছো আপনি দুখন সিম কার্ড ব্যবহার করে নেকি একটা ফোনতে যদি দুখন সিম কার্ড ব্যবহার করে আছে তেন্তে এই খবরটো আপনার বাবে জরুরি খবর ইয়াতকৈ ভয়ঙ্কর খবরটো হৈছে সেই দুইখন সিম কার্ডৰ ভিতৰত যদি আপুনি এখন সিম কার্ড বন্ধ কৰি ৰাখিছে অথবা ৰিচাৰ্জ কৰা নাই কিয়নো সেই বন্ধ হৈ থকা সিম কার্ডখনে বিপদত পেলাব পাৰে আপোনাক আপুনি ৰিচাৰ্জ কৰিবলৈ বন্ধ কৰি দিয়া সেই সিম কার্ডখনে সুযোগ দিছে চাইবাৰ অপৰাধী চাইবাৰ অপৰাধীয়ে অবৈধ আইডিৰ জৰিয়তে প্ৰথমে ক্ৰয় কৰিব বিচাৰিব আপোনাৰ সিম কার্ডখন বন্ধ হৈ থকা সিম কার্ডখনৰ নম্বৰবোৰ ক্ৰয় কৰিবৰ বাবে উঠি পৰি লাগিব চাইবাৰ অপৰাধী বহু ক্ষেত্ৰত সিমৰ কোম্পানীসমূহৰ সৈতেও বুজাবুজি চুক্তি হয় চাইবাৰ অপৰাধী চাইবাৰ অপৰাধীয়ে সংগ্ৰহ কৰে আপুনি ব্যৱহাৰ নকৰা পুৰণি সিম কার্ডৰ নম্বৰ কাৰণ তেওঁলোকে ভালকৈয়ে জানে যে পুৰণা এই নম্বৰসমূহত একাংশ লোকৰ বেংকৰ সৈতে লিংক ইমেইলৰ সৈতেও সংলগ্ন হৈ থাকে সিম নম্বৰ ক্ৰয় কৰাৰ লগে লগে আৰম্ভ হৈছে চাইবাৰ অপৰাধীৰ জাল চাইবাৰ অপৰাধীয়ে আপোনাৰ সিমখন ক্ৰয় কৰি আপোনাৰ নম্বৰৰে প্ৰথমে খুলিবলৈ চেষ্টা কৰিব পেমেণ্ট এপছসমূহ পুৰণি সিম কাৰ্ডৰ সৈতে সংলগ্ন কৰিবলৈ চেষ্টা কৰিব ফোনপে' পে'টিএম অথবা গুগল পে' কেৱল এয়াই নহয় বিভিন্ন চাইবাৰ অপৰাধৰ সৈতেও সংযুক্ত কৰিব পাৰে আপোনাৰ সেই বন্ধ হৈ থকা সিম কাৰ্ডখন যাৰ জৰিয়তে ভয়ংকৰ বিপদৰ সন্মুখীন হ'ব পাৰে আপুনি গতিকে এই সন্দৰ্ভত আপুনি আজিয়েই সক্ৰিয় হওক যদি আপোনাৰ বন্ধ হৈ থকা সিম কার্ড আছে অথবা ৰিচাৰ্জ কৰা নাই তেন্তে আজিয়েই ৰিচাৰ্জ কৰি সক্ৰিয় কৰক সেই সিম কার্ডখন অথবা বন্ধ কৰি দিয়ক আপোনাৰ অলাগতিয়াল সিম কার্ডখন নিউজ ডেস্ক টাইম 8